অধ্যক্ষৰ কোঠাত কি আলোচনা চলিছিল? অধ্যক্ষৰ কোঠাৰ পৰা উলায়ে কিয় আত্মহত্যাৰ চেষ্টা কৰিছিল জিনজিৰি দেউৰিয়ে? কিয় মানসিক ভাৰাসাম্য হেৰুৱাই পেলাইছিল অষ্টম শ্ৰেণীৰ ছাত্ৰীগৰাকীয়ে? অধ্যক্ষা জোনালী দাসৰ বিৰুদ্ধে গুৰুতৰ অভিযোগ জিনজিৰিৰ পৰিয়ালৰ। যোৱাকালি আমাৰ ছোৱালী গৈছে স্কুলত 8টা বজাত গৈছে, গৈ 12টা বজাৰ ঘটনা। আমাৰ প্ৰশ্ন হৈছে ছোৱালীজনী এনেকুৱা কি কি অৱস্থালৈ আহিব লগা হ'ল, কেতিয়াৰ পৰা আহিব লগা হ'ল যে যোৱাকালি তাই তেনেকুৱা ধৰণৰ কৰ্ম এটা কৰিব লগা হ'ল। আৰু এইখিনি কথাত আমি কাণে কাণে এতিয়ালৈকে যিখিনি কথা শুনি আহিছোঁ, প্ৰিন্সিপালগৰাকীয়ে আমাৰ ছোৱালীজনীক বৰ বেয়াকৈ টৰ্চাৰ কৰিছে যোৱাকালি, তাইৰ মেণ্টেলি হেৰাছমেণ্ট কৰিছে, যিটো তাই এই এনেকুৱা ধৰণৰ পথ মানে বাছিবলৈ বাধ্য হ'ল কালি। মহানগৰীৰ কাখিলিপাৰা মডাৰ্ণ ইংলিছ স্কুলত সংঘটিত হ'ল এক ভয়ংকৰ ঘটনা। বিদ্যালয়খনৰ অধ্যক্ষা জোনালী দাসে তেওঁৰ কোঠালৈ অষ্টম শ্ৰেণীৰ ছাত্ৰী জিনজিৰি দেউৰীক মাতি নি উঠাই পঠাই গালি দিয়াৰ অভিযোগ উত্থাপন হৈছে, যাৰ ফলত কিছু সময়ৰ পিছতেই কোঠাৰ পৰা ওলায়ে বিদ্যালয়ৰ ছয়বহলাৰ পৰা জাপ দিলে ছাত্ৰীগৰাকীয়ে। সংকটজনক অৱস্থাত হায়াত হাস্পতালত চিকিৎসাধীন জিনজিৰি। ইফালে সংবাদ মাধ্যমক বিদ্যালয় প্ৰৱেশত বাধা দি কৰ্তৃপক্ষই সমগ্ৰ ঘটনা গাপ দিয়াৰ চেষ্টা চলোৱাৰ বাবে ঘটনাৰ অন্তৰালত যে গভীৰ ৰহস্য সোমাই আছে সেয়া বৰ্তমান নিশ্চিত হৈ পৰিছে। বিদ্যালয় কৰ্তৃপক্ষই পাইছে সুইচাইড নোট। ডেৰ মাহ ধৰি ডিপ্ৰেশ্যনত আছিল জিনজিৰি। যাৰ বাবে মৃত্যুক সাৱটিলে ছাত্ৰীগৰাকীয়ে, কিন্তু এই কথা অস্বীকাৰ কৰিছে পৰিয়ালে। ডিপ্ৰেশ্যনৰ কোনো লক্ষণেই নাছিল জিনজিৰিৰ। ইফালে বিদ্যালয় কৰ্তৃপক্ষই সুইচাইড নোট জিনজিৰিৰ পৰিয়ালক নেদেখুৱাৰ অভিযোগ উত্থাপন কৰিছে পৰিয়ালে। সুইচাইড নোটটো এনেকুৱাটো আমাক পুলিচৰ ফালৰ পৰা দেখুওৱা নাই, কিন্তু তেওঁ কিছুমান কিছুমান কথা মেনশ্যন কৰা আছে বুলি কৈছে। তো সেইটো বেছি মই একজেক্টলি ক'ব নোৱাৰিম, তো ইমানখিনি যিহেতু নাজানো তো একজেক্টলি মই ক'ব নোৱাৰিম এইটো কথাত। কিন্তু যিহে সুইচাইড নোট লিখিছে, তো সুইচাইড কৰিব লগা পৰ্যন্তলৈকে যাই পাওঁতে কি মেণ্টেল প্ৰেছাৰ কৰিছে সেই বস্তুখিনি আমাক মানে জানিব বিচাৰোঁ মানে। সেইটোৱেতো মেইন পইণ্ট হৈছে কি আছিলে যে তেওঁলোকে যে কি সংবাদ মাধ্যমকে হওক বা আমাকো হওক যে জনাব বিচৰা নাই, তো সেইটোত কি মিষ্ট্ৰি এটা আছে, কিয় দেখুওৱা নাই আমাক। উল্লেখ যে অধ্যক্ষা জোনালী দাসৰ ভতিজা ঋষিকেশ ডেকাৰ লগত জিনজিৰিৰ আছিল প্ৰেমজনিত সম্পৰ্ক, যাৰ বাবে জিনজিৰিক অধ্যক্ষা জোনালীয়ে কোঠালৈ মাতি নি সোধা পোছা কৰিছিল। জিনজিৰিৰ পৰিয়ালক অৱগত নকৰাকৈয়ে কেৱল ভতিজাকৰ পৰিয়ালক বিষয়টো অৱগত কৰি কেৱল জিনজিৰিক মানসিকভাৱে নিৰ্যাতন কৰাৰ অভিযোগ পৰিয়ালবৰ্গৰ। একচুৱেলি সেইটো সেই ল'ৰাজন একচুৱেলি আমি জনা মতে প্ৰিন্সিপালৰ ভাইটিৰ ল'ৰা বুলি শুনিছোঁ। প্ৰিন্সিপালৰ নাই, ল'ৰাজনৰ নামটো আমি এনেকৈ নাজানো, কিন্তু প্ৰিন্সিপালৰ বোলে ভায়েকজনৰ ল'ৰা হয়। চ' সেইটো কাৰণে মানে কি হৈছে, প্ৰিন্সিপালে মানে কি হৈছে তাইক মাতিছে আৰু ল'ৰাটোক মাতিছে আৰু ল'ৰাটোৰ পেৰেণ্টছক মাতিছে বুলি আমি শুনি পাইছোঁ। মানে ধৰক মানে ছোৱালীজনীৰ পেৰেণ্টছক ইয়াতে মতা নাই, ছোৱালীজনী মানে কিবা এটা যদি প্ৰব্লেম হৈছিলে, কিবা এটা যদি এনেকৈ যদি কিবা এটা কেছ হৈছে স্কুলৰ যোনটো মানে ধৰা মানে নহয়গৈ মানে, চ' সেইটো হিচাপে ইয়াতে মানে মানে পেৰেণ্টছক ছোৱালীজনীৰ পেৰেণ্টছক মাতি পিনি মানে সেইখিনি কথা অলপ বুজাব লাগিছিলে, ক'ব লাগিছিলে। ইফালে বিদ্যালয়ৰ চিচিটিভিৰ সুব্যৱস্থা নথকা আৰু উন্মুক্ত টেৰেছত তলা নমৰাৰ বাবে জিনজিৰিয়ে এই ঘটনা সংঘটিত কৰাৰ অভিযোগ জিনজিৰিৰ পৰিয়ালৰ। প্ৰিন্সিপাল অফিচৰ পৰা ওলাই পিনি তাই সেইটো ষ্টেপটো লৈছে, আৰু এইটো এডমিনিষ্ট্ৰেটৰ ইমানেই ভুল আছে যে মানে ধৰা ইয়াতে মানে টেৰেছটো এটা ইজিলি একচেচিবল কৰি থৈ দিছে, যোনটো কাৰণত মানে ছোৱালীজনী মানে ধৰক তাই এটা খঙত আছিলে বা ডিপ্ৰেশ্যনত আছিলে, তাই গৈ পিনি ধৰক এইটো যদি বন্ধ থাকিলে তাই সেইখিনি ষ্টেপটো নল'লে হয় চাগে। এতিয়া উদালবাগৰ আৰক্ষীৰ তদন্ততহে পোহৰলৈ আহিব সমগ্ৰ তথ্য। জাহিদুল ইছলামৰ সহযোগত নিউজ ডেস্ক ৰিপৰ্ট, নিউজ টাইম অসম।